অসমীয়া ভাষা আৰু অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ দুৰৱস্থাৰ মাজতে শিৱসাগৰত দেখা গ'ল ইতিবাচক ছবি। ইয়া ব্যক্তিগত খণ্ডৰ কোনো নামজ্বলা ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ প্ৰৱেশ পথৰ সন্মুখ নহয়। 140 বছৰ গৰকা শিৱসাগৰৰ এখন ঐতিহাসিক অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ৰ প্ৰৱেশ পথৰ সন্মুখে এখন প্ৰপত্ৰৰ বাবে দুটা উজাগৰি নিখাৰে দীঘলীয়া শাৰী বিদ্যালয়ৰ সন্মুখত অভিভাৱকৰ। সোমবাৰে শিৱসাগৰৰ বৰ্ডিং ৰোড স্থিত 1 নং নিম্ন প্ৰাথমিক বিদ্যালয়ৰ 2022 আৰু 23 বৰ্ষৰ প্ৰথম শ্ৰেণীত নামভৰ্তিৰ প্ৰপত্ৰ প্ৰদান কৰা হৈছে। নিজ সন্তানৰ নামভৰ্তিৰ বাবে এখন প্ৰপত্ৰ ল'বলৈ শনিবাৰৰ নিশাৰ পৰাই এইদৰে বাহৰ পাতিছিল অভিভাৱকসকলে। যি সময়ত ব্যক্তিগত খণ্ডৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহে উন্নত শিক্ষা ব্যৱস্থা আৰু উন্নত ফলাফল প্ৰদৰ্শন কৰি অভিভাৱকসকলক আকৰ্ষিত কৰিছে, সেই সময়তে অসমীয়া মাধ্যমৰ বিদ্যালয়ত নিজৰ সন্তানক নামভৰ্তি কৰিবলৈ অনিচ্ছা প্ৰকাশ কৰাত ছাত্ৰ ছাত্ৰীৰ অভাৱ অথবা ভাল ফলাফলৰ অভাৱত বহু বিদ্যালয় ইতিমধ্যে বন্ধ হৈ গৈছে। তেনে সময়তে শিৱসাগৰৰ এখন অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ত নিজৰ সন্তানৰ নামভৰ্তিৰ বাবে দুটা উজাগৰি নিশাৰে বাহৰ পতা দৃশ্য নিশ্চিতভাৱে ইতিবাচক দিশ। শিৱসাগৰৰ বহু বৰেণ্য ব্যক্তিয়ে নিজৰ শিক্ষা জীৱনৰ আদিপাঠ লোৱা দুখীয়া স্কুল বুলি জনাজাত শিৱসাগৰৰ 1 নং নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষা ব্যৱস্থাই অভিভাৱকসকলক আকৰ্ষিত কৰি অহাৰ সমান্তৰালকৈ উন্নত ফলাফল প্ৰদৰ্শন কৰি অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়সমূহৰ বাবেও কঢ়িয়াই আনিছে আশাৰ বতৰা। অসমীয়া ভাষা সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত অসমীয়া মাধ্যমৰ বিদ্যালয়ত নিজৰ সন্তানৰ নামভৰ্তি কৰিবলৈ ইচ্ছা কৰা অভিভাৱকসকলৰো বিশ্বাস বাঢ়িছে যে অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়িও নিজৰ সন্তানে জীৱন যুঁজত সক্ষম হ'ব আগবাঢ়ি যাবলৈ। ছোৱালীজনী ভাল শিক্ষা পাব বুলিহে এখন স্কুল আমি বাছি লৈছোঁ। আমি 1 নম্বৰ টাউন প্ৰাথমিক বিদ্যালয়ৰ অৰ্থাৎ পূৰ্বৰ দুখীয়া স্কুল এই বিদ্যালয়খনত শিক্ষাদান কৰা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ নাম যদি আমি উল্লেখ কৰিব বিচাৰোঁ তেনেহ'লে আমি প্ৰথমেই নাম ল'ব লাগিব বনফুল কবি যতীন্দ্ৰনাথ দুৱৰাদেৱ, প্ৰথম অসমীয়া ডক্টৰেট ডিগ্ৰী লাভ কৰা তথা অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ মইদুল ইছলাম বৰাৰ নাম আমি ল'ব লাগিব, অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ প্ৰয়াত প্ৰণৱ গগৈৰ নাম ল'ব লাগিব, অসম বিধানসভাৰ একালৰ প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তদেৱৰ নাম আমি ল'ব লাগিব, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ পাৰ্বতী কুমাৰ গোস্বামীৰ নাম আমি ল'ব লাগিব। এইকেইজন আমাৰ দৃষ্টিত গণ্যমান্য ব্যক্তি, ইয়াৰ উপৰিও আৰু ভালেকেইজন গণ্যমান্য ব্যক্তিয়ে এই বিদ্যালয়ত অধ্যয়ন কৰি গৈছে। আৰু অসমীয়া মিডিয়ামত নাম লগোৱাটো এটাই ভাবিছোঁ কি আমাৰ ধৰি লওক আজি আমি হ'লো অসমীয়া মানুহ, আজিকালি অসমীয়া মানুহ ধৰি লওক আমি এতিয়া ইংলিছ মিডিয়ামত চবেই লগাইছে ধৰি লওক, তেনেকৈ চবেই আপোনাৰ অসমীয়া মিডিয়ামত নাম নাইকিয়া হৈ গৈছে দেখিছে আজিকালি। গতিকে আমি ভাবিছোঁ কি অসমীয়া মিডিয়ামত আমি অসমীয়া মানুহ অসমীয়া ভাষাটোৰ ভাষা সংস্কৃতি জীয়াই ৰাখিবৰ কাৰণে অসমীয়া মিডিয়ামত লগাটো উচিত বুলি ভাবিছোঁ। বিদ্যালয়খন বহুত বিদ্যালয় বহুত বিদ্যালয় আছে, কিন্তু এখন স্কুলৰ নাম আছে, সেইকাৰণে আপোনাৰ এখন স্কুলত আমি নাম লগাবলৈ আহিছোঁ। আৰু গতিকে আপোনালোকৰ মাধ্যমৰ পৰা আৰু এটা কথা জনাব বিচাৰিছোঁ যে অসমত যিমান স্কুল আছে ঠিক তেনেকৈ এইখন স্কুলৰ লগতে আমি যেনেকৈ আজি শাৰী পাতিবলগীয়া হৈছে ঠিক তেনেকৈ সেইখন স্কুলৰ যদি তেনেকৈ নাম হয়, তেওঁলোকে যদি নাম কৰিবলৈ কাৰণে মাষ্টৰ মাষ্টৰনী বিচাৰে ঠিক তেনেকৈ তেওঁলোকৰ ভাল লাগিব তাৰমানে। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমান, অসম আদিত্য।